এগৰাকী আই পি এছ বিষয়াৰ চৰম পন্থা। ৰাজ্যৰ গৃহ সচিব আই পি এছ শিলাদিত চেতিয়াৰ আত্মহত্যাই তোলপাৰ লগাইছে সমগ্ৰ ৰাজ্য। আত্মহত্যাক লৈ ছ'চিয়েল মিডিয়াৰ পৰা আৰম্ভ কৰি সৰ্বত্ৰে অব্যাহত আছে প্ৰতিক্ৰিয়া। আচলতে শিলাদিত চেতিয়াৰ আত্মহত্যাই কি বাৰ্তা দি গ'ল আমাৰ সমাজত? শিলাদিত চেতিয়াৰ আত্মহত্যা, এফালে স্বামী স্ত্ৰীৰ প্ৰেম আৰু বান্ধোনৰ দুৰ্লভ নিদৰ্শন, আনফালে আজিৰ নিসংগ অসহায় আধুনিক মানুহৰ কাহিনী। এনেকুৱা বাৰ্তা দিয়েই যেন যৱনিকা পৰিল এটা পৰিয়ালৰ যাত্ৰা। উল্লেখযোগ্য যে জীৱনলৈ নামি আহিব পৰা চৰম নিসংগতাৰ কথা ভাবিয়েই বিদায় ল'লে ৰাজ্যৰ গৃহ সচিব আই পি এছ শিলাদিত চেতিয়াই। শিলাদিত চেতিয়াৰ বাবে পত্নীৰ মৃত্যু আছিল এটা কঠিন নিষ্ঠুৰ বাস্তৱ, যি বাস্তৱৰ সৈতে মুখামুখি হোৱাৰ সাহস নাছিল এইগৰাকী আই পি এছ বিষয়াৰ। আৰু সেয়েহে কঠিন বাস্তৱ সহ্য কৰিব নোৱাৰি নিজকে শেষ কৰি দিলে শিলাদিত চেতিয়াই। পত্নীৰ মৃত্যুৰ পিছত তেওঁৰ জীৱনলৈ আহিব পৰা অসহনীয় পৰিৱেশ পৰিস্থিতিৰ কথা অনুভৱ কৰিয়েই ছাৰ্ভিচ পিষ্টলেৰে মূৰত গুলিয়াই শেষ কৰি দিলে তথাকথিত এক সফল জীৱন। পত্নীৰ মৃত্যুৱেই আছিল শিলাদিত চেতিয়াৰ আত্মহত্যাৰ মূল কাৰণ। দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ জীৱন মৃত্যুৰে যুঁজি আছিল শিলাদিত চেতিয়াৰ পত্নী আগমণি বৰবৰুৱা। কিন্তু মঙলবাৰে মহানগৰী নেম কেয়াৰ হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰে জীৱন যুদ্ধত হাৰ মানি শিলাদিত চেতিয়াৰ পত্নী। সন্তানহীন শিলাদিত চেতিয়াই আপ্ৰাণ চেষ্টা কৰিছিল পত্নীক জীয়াই তুলিবলৈ। তাৰ বাবে অতি গুৰুত্বপূৰ্ণ পদত কাৰ্যনিৰ্বাহ কৰি থকা চেতিয়াই লৈছিল 4 মাহৰ ছুটি। নেম কেয়াৰ হাস্পতালখনে হৈ পৰিছিল আই পি এছ বিষয়াজনৰ ঘৰ সদৃশ। আনকি উন্নত চিকিৎসাৰ বাবে চেন্নাইলৈ লৈ গৈছিল পত্নী আগমণিক। আশা আছিল জীয়াই উঠিব, কিন্তু লাহে লাহে বুজি উঠিছিল যে পত্নী আৰু সুস্থ নহয়। সেই চৰম বাস্তৱৰ এদিন মুখামুখি হ'ব লাগিব, সেয়া যেন এক অৱশ্যম ভাবি আছিল। আৰু মঙলবাৰৰ সেই দিনটোতে সেই খবৰ শুনিছিল যে তেওঁৰ পত্নী আৰু ইহ সংসাৰত নাই। আৰু তাৰ কেইটামান মুহূৰ্তৰ পিছতে নেম কেয়াৰ হাস্পতালৰ আই চি ইউতে মূৰত গুলিয়াই ছাৰ্ভিচ পিষ্টলেৰে গুলিয়াই আত্মহত্যাৰ পথ বাছি ল'লে শিলাদিত চেতিয়াই। তেখেতে আত্মহত্যা কৰিলে ঠিক তেখেতৰ পত্নীৰ বিয়োগৰ পিছতে তেখেতে এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত কৰিলে। হয়, এইগৰাকী দক্ষ আৰু সাহসী আৰক্ষী বিষয়াই অলপো সময় দেৰি নকৰিলে পত্নীৰ বিয়োগৰ খবৰ শুনি নিজকে শেষ কৰি পেলাবলৈ। এটা প্ৰতিষ্ঠিত পৰিয়ালত জন্মগ্ৰহণ কৰা, শিক্ষা দীক্ষাৰে ইমান আগবঢ়া, আৰক্ষী বিভাগৰ দৰে এটা বিভাগত কাম কৰা এগৰাকী সাহসী আৰক্ষী বিষয়াই এনে পন্থা হাতত ল'ব বুলি কোনেও কাহানিও কল্পনাই কৰা নাছিল। আৰু সেয়েহে একাংশই এই বিষয়টো কেতিয়াও গ্ৰহণ কৰিব পৰা নাই যে এগৰাকী আৰক্ষী বিষয়াই কেনেদৰে আত্মহত্যাৰ পথ বাছি ল'ব পাৰে পত্নীৰ বিয়োগত। পত্নীৰ প্ৰতি স্বামীৰ যি নিভাঁজ প্ৰেম কাহিনী, সেয়া আমি বহু দেখিছোঁ, বহু শুনিছোঁ বা উপন্যাসত পঢ়িবলৈ পাইছোঁ। আৰু তাৰ এটা জ্বলন্ত উদাহৰণ আমি ইতিমধ্যেই দেখিছোঁ। নিভাঁজ প্ৰেম কাহিনী বুলি ক'লে আমাৰ মনলৈ আহে প্ৰয়াত বিশিষ্ট চিত্ৰশিল্পী নীলপৱন বৰুৱা আৰু জনপ্ৰিয় বিশিষ্ট কণ্ঠশিল্পী দীপালী বৰঠাকুৰৰ প্ৰেম কাহিনীৰ কথা। যথেষ্ট ঘাত প্ৰতিঘাত প্ৰত্যাহ্বান নেওচি তেওঁলোকে জীৱন পাৰ কৰিলে একেলগে। শিল্পী দম্পতীৰ সেই নিভাঁজ প্ৰেম কাহিনীৰ কথা আমি সকলোৱে জানো। কিন্তু এগৰাকী দক্ষ তথা সাহসী আই পি এছ বিষয়াৰ এই মৃত্যুৱে কি বাৰ্তা দি গ'ল সমাজখনক, তাকে লৈ এতিয়া যথেষ্ট চৰ্চা চলিছে ছ'চিয়েল মিডিয়াৰ পৰা আৰম্ভ কৰি সৰ্বত্ৰে। আনহাতে বুধবাৰে শিলাদিত চেতিয়া আৰু তেওঁৰ পত্নী আগমণি বৰবৰুৱাৰ শেষকৃত্য সম্পন্ন হোৱাৰ কথা আছিল যদিও শিলাদিত চেতিয়াৰ ভগ্নী সুদূৰ আয়াৰলেণ্ডত আছে। ভগ্নী আহি নোপোৱাৰ বাবে বুধবাৰে শেষকৃত্য সম্পন্ন নহ'ল, তাৰ পৰিৱৰ্তে শুকুৰবাৰে হয়তো শেষকৃত্য সম্পন্ন হ'ব পাৰে। ইতিমধ্যে মনোনয়নৰ পৰীক্ষা সম্পন্ন কৰি দুয়োৰে মৃতদেহ মহানগৰীৰ নেম কেয়াৰ হাস্পতালতে ৰখা হৈছে। এতিয়ালৈকে আমি জনামতে অহা শুক্ৰবাৰলৈ তেওঁলোকে ৰ'ব।